সকলোলৈকে নমস্কাৰ জনাই আজি আকৌ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ নতুন এটি ভিডিঅ' আশা কৰোঁ চাই ভাল পাব আৰু শেষলৈকে চাব দেই। আজি 10 দিন মানে হ'ল ভিডিঅ' নিদিয়া, সেয়েহে কৈ আছিলোঁ নতুন কাপোৰ এযোৰ তৈয়াৰ কৰি আছোঁ, মিক্স পাটৰ কাপোৰ হ'লগৈ আৰু অলপ চলপ কাম বাকী আছে কৰি আছোঁ, তাৰপৰা ভিডিঅ' কৰি আছোঁ কেনেধৰণে কৰিছোঁ বোলো আৰু ডিজাইন কেনেধৰণে দিছোঁ আপোনালোকক বোলো সেয়া ভিডিঅ'ৰ যোগেদি অকণমান দেখুৱাওঁ। তেনেহ'লে আহক এতিয়া চাওঁ। এইযোৰে হৈছে কাপোৰযোৰ ক'লা ৰঙৰ কাপোৰ আৰু ভাল আহিলে দেই এইবাৰ মানে চাদৰখন দীঘল বহল আহল ধুনীয়া মানে শকত আবত মানুহ আৰু ওখ পাখ মানুহ পিন্ধিব জোখৰ মানে ধুনীয়া আহিলে আৰু ব্লাউজটো অকণমান ডাঙৰ আহিলে। এয়া দেখিছে ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ, তাৰপিছত এয়া ফ্লিপকাৰ্টতে অৰ্ডাৰ দিয়া কালাৰ মানে আউটলাইনাৰ আৰু তাৰপিছত এয়া হৈছে গ্লিটাৰ, তাৰপিছত এইখিনি হৈছে ফ্লাৱাৰলেছ ব্ৰাছ, তাৰপিছত ফেব্ৰিক। আজি কাপোৰযোৰ এইখিনি সামগ্ৰীয়ে ডিজাইন দিম মই কেনেকৈ কৰোঁ আপোনালোকে চাই থাককচোন। চাদৰখন এয়া ধুনীয়াকৈ এয়া পাৰি ল'লোঁ তলতে এনেকৈ পকাত, তাৰপিছত এইকিপা মানে মই কৰিলোঁৱেই দেই এইকিপা তেও আৰু এতিয়া নতুনকৈ আৰু কেনেকৈ কৰিলোঁ আপোনালোকক দেখুৱাম মই। নতুনকৈ নহয় আৰু মানে কেনেকৈ মানে কৰিলোঁ আৰু ফুলপাহ এয়া দেখিছে ফ্লাৱাৰলেছ এইবিলাক কাটি কাটি এপা এপা কৰি থৈছোঁ। য়েল্ল' আৰু এনেকুৱা ৰাণী পিংক, এইটো গল্ডেন য়েল্ল', তাৰপিছত ৰাণী পিংক। ইয়াৰ আকৌ এটা ছাইড খহটা এটা ছাইড প্লেইন থাকে দেই, প্লেইনটো ওপৰ ছাইডে হয়, খহটা ছাইডটো মানে এনেকৈ আঠা লগাই এনেকৈ লগাই দিব লাগিব আৰু নিজৰ এটা জোখত এয়া হিচাপ এনেকৈ দাগ দি থৈছোঁ। এয়া দেখিছে এয়া দাগ দি থৈছোঁ, এয়া ক'ত ক'ত মানে হিচাপ এটা কৰি আৰু তাৰপিছত এইটো ফেব্ৰিক গ্লু দোকানতো পোৱা যায় অনলাইনতো পোৱা যায়, এইটো আঠা লগাইছোঁ। এয়া দেখিছে এনেকৈ লগাই ল'লোঁ, তাৰপিছত এতিয়া য'ত নেকি মাৰ্ক কৰিছিলোঁ আৰু তাত লগাই দিম ধুনীয়াকৈ। লাহে লাহে মানে আঠাটো শুকাই গ'লে পূৰা তেনেকৈ টাইট হৈ যাব আৰু তাৰপিছত এইটো য়েল্ল' দুপা এনেকৈ এইখিনি আঠাখিনি শুকাই গ'লে মানে দেখি নোপোৱা হৈ যায় আৰু টাইট হৈ যায়। এইটো 3D আউটলাইনাৰ মানে ফুলপাহ মানে পাত হওক ডাল হওক গছ হওক, এইটো গ্ৰীণ কালাৰ এইটোৱে কৰিম। তাৰপিছত 3D আউটলাইনাৰ গ্লিটাৰ, এইটো গ্লিটাৰটো মানে যিহেনেকৈ গম পায় আৰু জিলিকনি এয়া দেখিছে ধুনীয়া জিলিকনি উঠিছে, এয়া এনেকৈ দিব পাৰি আৰু এয়া দেখিছে এইবিলাক গ্লিটাৰ লগাই দিলোঁ। এয়া দেখিছে গ্লিটাৰ লগাওঁতে ভিডিঅ'টো থাকিয়ে গ'ল, মানে ভিডিঅ' হৈছে নাই গমেই নাপালোঁ। এয়া দেখিছে আপোনালোকক আকৌ মই এবাৰ কৈ মানে দেখুৱাইছোঁ আৰু এয়া দেখিছে পনীয়া পনীয়া হৈ আছে, এয়া শুকাই গ'লে এয়া এনেধৰণৰ হৈ যাব। এই দেখিছে কেনেকুৱা জিলিকনি উঠিছে, এনেধৰণৰ হ'ব। কাপোৰযোৰ ওপৰত যিখিনি কাম কৰিবলগীয়া আছিলে ফুল হওক ডালপাত হওক বনাবলগীয়া সেইখিনি বনাই মেলি অলৰেডি মানে শেষ হৈ গ'ল। এইখন হৈছে মেখেলাখন, তাৰপিছত চাদৰখন এয়া এনেকৈ মই পাৰি থৈছোঁ যিহেনেকি দহি বাতি আছোঁ, কিন্তু দহি কিন্তু এবাৰ সূতাৰে বৰ্ণালী পাত সূতাৰে নহয় দেই, কৰিৰে বাতিছোঁ। এয়া দেখিছে কৰি এইবিলাক এয়া দেখিছে একদম বহুৰূপী মানে মাল্টি কালাৰ কৰি হয়, মানে অনলাইনতে ফ্লিপকাৰ্টতে অৰ্ডাৰ দিছিলোঁ। এয়া দেখিছে সকলো মানে ৰঙেই আছে, মানে প্ৰত্যেকৰে এটি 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 লগাই দিছোঁ। যিহেনেকি কাপোৰযোৰ ক'লা সেয়েহে মানে মাল্টি কালাৰ কৰি দিছোঁ, দেখিবলৈ কিন্তু বহুতেই ভাল লাগিছে। এটা আগ বাচিলোঁ, ইটো আগ বাচিলে এতিয়া কেনেধৰণৰ দেখে শেষতহে গম পাম আৰু। পিছত এয়া দেখিছে এটা এটা এনেকৈ ধুনীয়াকৈ গাঁঠি দিলোঁ, মোৰ ফালৰ পৰাতো একদম ধুনীয়া লাগিছে। এটা আগ নাই বটা, এয়া দেখিছে এইটো এতিয়া বন্ধু বান্ধৱীসকল কেইবাদিনৰ মূৰত কাপোৰযোৰ সম্পূৰ্ণ হ'লগৈ, তাকে বোলো আপোনালোকক কেনেকৈ কৰিলোঁ দেখুৱাওঁ। এইযোৰ কমপ্লিট হৈ গ'ল। এইটো হৈছে ব্লাউজ, যিগৰাকীয়ে মানে কাপোৰযোৰ লৈছে সেইগৰাকী মেজাৰমেণ্টত ব্লাউজটো চিলালোঁ। ব্লাউজটো কেনেকৈ চিলালোঁ তাকে বোলো আপোনালোকক অকণমান দেখুৱাই দিওঁ। ব্লাউজটো এয়া ভি কাট বেক চাইড পূৰা ডিপ হোৱাৰ বাবে এয়া এনেকুৱাকৈ সৰু ফিটা এডাল দি দিছোঁ। তাৰপিছত ইয়াত তেখেতে গল্ডেন বা হোৱাইটত ষ্ট'ন এটা লগাই ল'ব হেনো যিগৰাকীয়ে লৈছে আৰু। তাৰপিছত হাতখন এয়া 3/4 স্লিপ আৰু তাৰপিছত এয়া এনেকৈ পাৰপিন দি দিছোঁ। তাৰপিছত এয়া কৰি হাততো দি দিছোঁ, এয়া দেখিছে। তাৰপিছত এখন হাততো এয়া এনেকৈ দিছোঁ। তাৰপিছত ফ্ৰণ্ট ছাইডটো মানে আগফালৰ ছাইডটো আৰু এয়া দেখিছে এনেকৈ পান গলা দি দিছোঁ। এয়া মানে চিম্পুলো অলপ মানে ধুনীয়া পাৰ্টি ৱেৰো দেখে আৰু পাৰ্টি চাৰ্টি ধুনীয়াকৈ পিন্ধিব পাৰিব।
ব্লাউজটো হৈ গ'ল। মেখেলাখন এয়া, মেখেলাখন একদম পিন্ধি মেলি আপোনালোকক দেখাম। তাৰপিছত চাদৰখন এয়া গল্ডেনৰ পাৰপিন লগাই দিলোঁ। তাৰপিছত এনেকৈ কৰি বাতি দিলোঁ। আপোনালোকে পিন্ধিলেহে দেখিব আৰু দেই কেনেকুৱা দেখিছে কাপোৰযোৰ মানে আৰু কেনেকুৱা হৈছে আৰু। তেনেহ'লে এতিয়া পটককৈ পিন্ধি মেলি আপোনালোকক দেখুৱাই আছোঁ কেনেধৰণৰ হৈছে কাপোৰযোৰ আৰু কেনেকুৱা দেখিছে আৰু। বন্ধুসকল কাপোৰযোৰ একদম বঢ়িয়াকৈ পিন্ধি ল'লোঁ। তাৰপিছত এতিয়া ওপৰৰ পৰা তললৈকে দেখুৱাওঁ আপোনালোকক কেনেধৰণৰ দেখিছে। এয়া পিন্ধি ল'লোঁ দেখিছে। এইফালে ভিডিঅ' কৰিব আমাৰ টুইংকল বড়ো। হাই হেল্ল' কোৱা। তাৰপিছত তাৰ লগৰ ব্লাউজটো নিপিন্ধিলোঁ কিয়নো মানে ব্লাউজটো মেজাৰমেণ্টটো সেই যিগৰাকীয়ে অৰ্ডাৰ দিছে তাইৰ ভাগৰ হয় আৰু মোৰ জোখত নহয়। সেয়েহে নিজৰে এয়া পুৰণা ব্লাউজ এটা পিন্ধি ল'লোঁ। তাৰপিছত এতিয়া চাওক আমাৰ কোনজনে ভিডিঅ' কৰিছে। বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো এনেকৈ তৈয়াৰ কৰিলোঁ। কাপোৰৰ ডিজাইনটো কেনেকুৱা পালে নিশ্চয় আশা কৰিছোঁ ভাল পালে তাৰপিছত কমেণ্ট এটি কৰিব বুলি আশা কৰিছোঁ। সেয়া আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰিলে মানে কি আগবাঢ়ি যোৱাত অলপ সহায় হয় আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' আগন্তুক চাই থাকিবলৈ পাব। তেনেহ'লে আকৌ নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।